নমস্কাৰ। এতিয়া বাজিছে 6টা সন্ধিয়া সময় আৰু ভাবিলোঁ সন্ধিয়া চাহ কাপৰ লগত কিনো বনাওঁ। সদায় চানা বিস্কুট খাই থকাই হয়, আজি ভাবিলোঁ বেলেগ কিবা এটা বনাওঁ আৰু কি বনাওঁ আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে পুনৰবাৰ আপোনালোকক সকলোকে মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। গতিকে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই বনাব লৈছোঁ পাপৰৰ ৰোল আৰু তাৰ বাবে মই লৈছোঁ 5খন পাপৰ, এইপিনে 2টা আলু সিজাই লৈছোঁ, 2টা কণী লৈছোঁ আৰু এটা পিঁয়াজ লৈছোঁ, মছলা লৈছোঁ হালধি, জিৰা গুড়ি আৰু জলকীয়া গুড়ি অকণমান। প্ৰথমতে মই এখন পাপৰ পানীত তিয়াই লৈছোঁ। তাৰপিছত এখন থাল গামোচা এখন দি লৈছোঁ, ওপৰটো এনেদৰে মুচি ল'লোঁ। তাৰপিছত চব্জিটো মাজত দি এনেদৰে কাষকেইটা আৰু শেষত অকণমান ময়দা গুলি লৈছোঁ। এনেদৰে মই ৰোলকেইটা বনাই লওঁ। ৰেডি হৈ গ'ল। আপোনালোকেও এনেকৈ বনাই খাই চাব, খুব ভাল লাগে। আৰু আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আকৌ নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ অতি শীঘ্ৰে আহি আছোঁ। ধন্যবাদ।